ये अवस्था देखिले है ये अवस्था देखिला मानुहर धन सम्पत्ति उत्थान पतन সকলো বংহতে হৈ থাকে মুৰ যে ৰাখি চক্ৰ বেয়া হৈ আছে কাৰণে হালদি নাহিব দিয়াছোন ইমান মুখ উপনাই বহি লৈ কি হয় আলোচনা নো মু কথা আলোচনা হৈছে নেকি বাউ ওই খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।